দেশৰ ৰাজধানীতে সুৰক্ষিত নহয় নাৰী। অন্য ৰাজ্যৰ কথা বাদেই দিয়ক, দেশৰ ৰাজধানী দিল্লীতেই সুৰক্ষিত নহয় নাৰী। দেশৰ ৰাজধানীত দেশৰ ৰজা মহাৰজা বাস কৰে। দিল্লীত ভৰি থাকে নিৰাপত্তাৰক্ষী। সেইখন দিল্লীত পুনৰ এচিড আক্ৰমণৰ বলি হ'ল এগৰাকী 17 বছৰীয়া কিশোৰী। পুৰুষতান্ত্ৰিক সমাজত কিমান সুৰক্ষিত নাৰী! দেশত আজিও সুৰক্ষিত নহয় অবলা নাৰী। ৰাজধানী চহৰৰ আভিজাত্যৰ ফুপুলা স্বৰূপ দিল্লীত ধাৰাবাহিকভাৱে সংঘটিত হৈ আহিছে হত্যা হিংসাৰ দৰে অপৰাধ। দিল্লী পুলিচৰ দুৰ্বলতাৰ বাবেই দিল্লীৰ ৰাজপথত এচিড আক্ৰমণৰ বলি হ'ল এগৰাকী স্কুলীয়া ছাত্ৰী। প্ৰথমে চাওক CCTVত বন্দী হোৱা এই ফুটেজ। বাইকত আহি থকা দুই দুৰ্বৃত্তই ৰাস্তাৰ কাষেৰে খোজকাঢ়ি গৈ থকা এগৰাকী কিশোৰীৰ মুখত নিক্ষেপ কৰে এচিড। বুধবাৰে পুৱা ভিডিঅ'টো ভাইৰেল হোৱাৰ পাছতেই দেশজুৰি চাঞ্চল্যৰ সৃষ্টি হয়। দক্ষিণ পশ্চিম দিল্লীৰ দ্বাৰকাত অঞ্চলত সংঘটিত হৈছে এই ভয়াৱহ ঘটনা। এখন বাইকত অহা দুই দুৰ্বৃত্তই 17 বছৰীয়া কিশোৰীক ৰাজপথতে দেহলৈ নিক্ষেপ কৰে এচিড। তাৰ পাছতেই দুৰ্বৃত্তই দ্ৰুতগতিত পলায়ন কৰে আৰু কিশোৰীগৰাকীৰ সৎফটনি প্ৰত্যক্ষ কৰি নাগৰিকৰ হোৱা দোৱা লাগে। বৰ্তমান কিশোৰীগৰাকী অৱস্থা সংকটজনক বুলিও জানিব পৰা গৈছে। দিল্লীৰ এখন চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে ছাত্ৰীগৰাকী। কিশোৰীগৰাকীয়ে দুৰ্বৃত্তক চিনাক্ত কৰিছে আৰু এজনক ইতিমধ্যে আটক কৰা হৈছে। এতিয়া প্ৰশ্ন হৈছে, বাৰে বাৰে এনে কাণ্ড সংঘটিত হয় কেনেকৈ? এচিড বিক্ৰী নিষিদ্ধ কৰা নহয় কিয়? একাংশ লোকে এতিয়াও আইনক ভয় নকৰে কিয়? দিল্লীত সংঘটিত নিৰ্ভয়া কাণ্ডই বিশ্বকপাই যোৱাৰ পাছতো নাৰী সুৰক্ষাৰ প্ৰতি যেন সজাগ নহয় চৰকাৰ প্ৰশাসন। ৰাজধানী চহৰত সংঘটিত হোৱা এই ঘটনা সন্দৰ্ভত দিল্লী মহিলা আয়োগৰ মুৰব্বী স্বাতি মালিৱালে প্ৰশ্ন উত্থাপন কৰিছে। দিল্লীৰ মহিলা আয়োগৰ মুৰব্বী স্বাতি মালিৱালাই টুইটযোগে এই ঘটনাৰ উচিত তদন্ত দাবী কৰে। দেশৰ ৰাজধানীত দিন দুপৰতে দুৰ্বৃত্তই স্কুলীয়া ছাত্ৰীক এচিড নিক্ষেপ কৰাৰ ঘটনাৰ পাছতে পুনৰ নাৰী সুৰক্ষাক লৈ চিন্তিত হৈ পৰিছে নাৰী সমাজ। ইপিনে এই ঘটনাৰ পাছতে চৰকাৰে সঠিক আইন কাৰ্যকৰী এনে ঘটনা সংঘটিত কৰা লোকক শাস্তি নিদিয়াৰ বাবেই এনে ঘটনা সংঘটিত হৈছে বুলি চৰ্চা হৈ আহিছে। কঠোৰ আইন নথকাৰ ফলতে এনে অপৰাধ সংঘটিত হোৱাৰ লগতে আজিও এচিড বিক্ৰী হৈ থকাৰ বিষয়টো উত্থাপন হৈছে। ছোটি বেটি আই থি উচিনে বতায়া মুজে কি পাপা পাপা কো জলদি ভেজো। मैं कहा बात क्या हुई है वो बता नहीं पा रही थी, रोती हुई पापा को लेके चली गई इसी रूम में। अब यहाँ पे आधा हिस्सा तो है, अभी आइस नहीं खोल पा रही है। 5-7, 5-6 मिनट के अंदर ये एक्सीडेंट हुआ है। जस्ट छोटी बेटी साथ गई थी, वो भागी हुई आई है। उसने बताया कि ऐसे दो लड़के बाइक पे आए हैं, पूरा अपने आप को ढक के आए हैं और उन्होंने एसिड डाल के भागी, पूरे चेहरे पे उनके डाल दिया और दोनों आंखों में चला गया सर। न्यूज डेस्क रिपोर्ट, माई न्यूज नॉर्थ ईस्ट।